নজর আই বলছে রাজ্যবাসীর কারণে হুন্দের কে এবাৰ গুরুত্বপূর্ণ খবর আজি হৈছে 10 এপ্রিল অসমৰ লগতে ভাতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুরুত্বপূর্ণ খবৰ যুগুতোৱা হৈছে লগতে রাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কেইবাটাও গুরুত্বপূর্ণ মন্তব্য কৰিছে টিচেলৰ বিদ্যুৎ বিলক লৈ এখন ভয়ংকৰ খবৰ আহিছে একেলগে এই বিটোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব আনহাতে আজি ৰাতি 12টাৰ ভিতৰতে আপোনালোকৰ বেংক একাউণ্টত অৰুণোদয়ৰ লগতে অন্যান্য পেঞ্চন আঁচনিৰ টকা সোমাই যাব বন্ধুসকল আজি হৈছে 10 এপ্ৰিল আৰু আপোনালোকৰ বেংক একাউণ্টত সঁচাকৈ আজিৰ ভিতৰতে টকা সোমাই যাব আনহাতে যিসকল মানুহৰ চৰকাৰী ঘৰৰ লিষ্টত নাম আছে তেওঁলোকৰ কাৰণে এখন ডাঙৰ খবৰ আহিছে একেলগে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে চেনেলটোত যদি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো আৰম্ভ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আগৰ এৰিয়াৰ জোখৰ বাবেহে বৃদ্ধি পাইছে বিদ্যুৎ মাচুল আৰু এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্মাৰ্ট মিটাৰ সংযোগ কৰাৰ পাছত পৰ্যায়ক্ৰমে প্ৰিপেইড ব্যৱস্থা আৰম্ভ কৰাত বিদ্যুৎ মাচুলক লৈ এতিয়া গ্ৰাহকৰ মাজত থকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বিগত কিছুদিন ধৰি প্ৰিপেইড হোৱাৰ পাছত বিদ্যুৎ গ্ৰাহকৰ মাজত অত্যাধিক মাচুল সংগ্ৰহক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইয়াৰ তুলনাত প্ৰিপেইড ব্যৱস্থাত বহু বেছি বিল ভৰিবলগীয়া হোৱাত বিদ্যুৎ গ্ৰাহকসকল ক্ষোভিত হৈ পৰিছে সামাজিক মাধ্যমত দেখিবলৈ পোৱা গৈছে ইয়াৰ প্ৰতিফলন দেওবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দৃষ্টিগোচৰ কৰোৱাত তেওঁ ইয়াৰ এক যুক্তি দাঙি ধৰে জনতা ভৱনত আয়োজন কৰা এখন সংবাদমেলত এই সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে কয় যে প্ৰিপেইড মিটাৰত আগৰ এৰিয়াৰ যোগ হোৱাৰ বাবে প্ৰথম মাহত মাচুল বেছি হোৱা দেখা গৈছে অৱশ্যে কাৰোবাৰ কিবা অভিযোগ থাকিলে এপি ডি চি এলত অভিযোগ দাখিল কৰিব পাৰিব এপি ডি চি এলৰ লোকে প্ৰতিগৰাকী গ্ৰাহকৰ ঘৰত গৈ সকলো বুজাই দিব এটা ছাৰ্ভেত দেখা গৈছে যে অসমৰ গ্ৰাহকসকলে প্ৰিপেইড মিটাৰক লৈ সন্তুষ্ট আনহাতে অভিযোগৰ পিছত এপি ডি চি এলৰ লোকে বুজাই দিয়াত অসন্তুষ্ট গ্ৰাহকসকল সন্তুষ্ট হৈছে মাচুল বেছি হোৱাৰ অভিযোগ নতুন মিটাৰৰ ক্ষেত্ৰত দেখা গৈছে আগতে মিটাৰ লগোৱা গ্ৰাহকৰ ক্ষেত্ৰত এই সমস্যা নাই বুলি মুখ্যমন্ত্ৰীয়ে জনাইছে বাবে এই সমস্যা হৈছে এইটো মিটাৰ বিসংগতি নহয় আনহাতে মিটাৰৰ কিবা বিসংগতি হ'লে লগে লগে সলনি কৰি দিয়াৰ বাবে এপি ডি চি এলক নিৰ্দেশ দিয়া হৈছে সেইদৰে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে লগতে কয় যে দেশৰ বিভিন্ন ৰাজ্যত প্ৰিপেইড স্মাৰ্ট মিটাৰ সুন্দৰভাৱে ৰাজ্যবাসীৰ কাৰণে দ্বিতীয় ডাঙৰ খবৰটো হৈছে বিহুৰ দিনা আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৎপৰ হৈছে চৰকাৰৰ প্ৰশাসন এদিনীয়া ব্যস্ততাৰ কাৰ্যসূচীৰে গুৱাহাটীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 8,500 কোটি টকাৰ কেইবাটাও প্ৰকল্প মুকলি কৰাৰ লগতে কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব লগতে 11,000ৰ অধিক বিহু সভাপতিয়ে একেটা স্থানতে প্ৰদৰ্শন কৰিবলগীয়া বিহু নাচ উপভোগ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণ সন্দৰ্ভত দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কয় যে 14 এপ্ৰিলৰ দিনৰ প্ৰায় 11:30 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গুৱাহাটীৰ বৰজাৰ স্থিত বিমানবন্দৰত উপস্থিত হ'ব তাৰ পৰা হেলিকপ্টাৰেৰে IIT গুৱাহাটীত উপস্থিত হৈ চাংচাৰীৰ এইমছ গুৱাহাটীত আয়োজন কৰা অনুষ্ঠানত অংশগ্ৰহণ কৰিব এইমছ গুৱাহাটীৰ 85% কাম সম্পূৰ্ণ হৈছে আৰু বাকী 15% কাম সময়ৰ লগে লগে হ'ব 1,123 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা 750 বিচনাযুক্ত এইমছ গুৱাহাটী সিদিনা প্ৰধানমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব উক্ত অনুষ্ঠানতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি নগাঁও কক্ৰাঝাৰৰ নলবাৰী মেডিকেল কলেজ মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে কয় যে নলবাৰী মেডিকেল কলেজৰ ক্ষেত্ৰত 615 কোটি টকাৰ লগতে নগাঁও মেডিকেল কলেজৰ ক্ষেত্ৰত 560 কোটি টকা আৰু কক্ৰাঝাৰ মেডিকেল কলেজৰ ক্ষেত্ৰত 535 কোটি টকা ব্যয় হৈছে আনহাতে এইমছ গুৱাহাটীৰ পৰাই প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আঁচনি অনুসৰি 1 কোটি 10 লাখ মানুহৰ বাবে আয়ুষ্মান কাৰ্ড মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰতীকী ৰূপত বিতৰণ কৰিব কাৰ্ড দমে চৰকাৰখনৰ 2 বছৰ পূৰ্তি উপলক্ষে আয়ুষ্মান অসম আঁচনিখন কাৰ্যকৰী কৰা হ'ব আনহাতে প্ৰধানমন্ত্ৰীয়ে এইমছৰ পৰা IIT গুৱাহাটী আৰু অসম চৰকাৰৰ মাজত হোৱা বুজাবুজিৰ সিদ্ধান্ত মৰ্মে নিৰ্মাণ কৰিবলগীয়া আৰ্হি নামৰ অত্যাধুনিক প্ৰতিষ্ঠানখনৰ আধাৰশিলা ৰাজ্যবাসীৰ কাৰণে 3 নম্বৰ ডাঙৰ খবৰটো হৈছে ভাঙনামাৰী পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে যুক্তৰ অভিযোগ ৰাইজৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুৰ্নীতিৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে বিজেপি চৰকাৰৰ দিনত ৰাজ্যত দুৰ্নীতি সংঘটিত হ'ব নোৱাৰিব বুলিও সকীয়াই দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু তাৰ পাছতো অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিটো বিভাগতে দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উঠিছে এবাৰ ৰাজ্যখনৰ পঞ্চায়তে ব্যাপক দুৰ্নীতি আৰু অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উঠিছে
তদেকৈ নলবাৰী 64 নং ভাঙনামাৰী গাঁও পঞ্চায়তত প্ৰধানমন্ত্ৰী আৱাস যোজনাত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উঠিছে। এই সন্দৰ্ভত সংবাদ মাধ্যমত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছে। বৰক্ষেত্ৰী উন্নয়ন খণ্ডৰ অধীনৰ ভাঙনামাৰী গাঁও পঞ্চায়তত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীসকলৰ শ্ৰমিকৰ বাবদ চৰকাৰে দিয়া ধন পঞ্চায়ত অভিনেত্ৰী হচিব তদা মধ্যভোগী আত্মসাত কৰাৰ অভিযোগ উঠিছিল। অন্য লোকৰ জব কাৰ্ড ব্যৱহাৰ কৰি হিতাধিকাৰীৰ ধন আত্মসাত কৰাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে সমনেত্ৰী মমতাজ কাতুন আৰু হচিব ফৰিদুৰ ৰহমানে একাংশ হিতাধিকাৰীক অৱতাই দিছে ধন। ইয়াৰ জৰিয়তে একাংশ হিতাধিকাৰীৰ মুখ বন্ধ কৰাৰ চেষ্টা চলাইছে পঞ্চায়তৰ প্ৰতিনিধিসকলে। ইয়াৰ পৰা স্পষ্ট হৈ পৰিছে যে পঞ্চায়তৰ প্ৰতিনিধিসকলে দুৰ্নীতিত জড়িত থকাৰ অভিযোগ সঁচা আছিল। বাকী হিতাধিকাৰীয়ে পঞ্চায়তখনত সংঘটিত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে ভাঙনামাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিবলৈ গৈছিল যদিও আৰক্ষীয়ে নানা অজুহাত দেখুৱাই এজাহাৰ গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে। এজাহাৰ লোৱাৰ পৰিৱৰ্তে দুৰ্নীতিগ্ৰস্ত বিষয়া জনপ্ৰতিনিধিৰ হৈ ভুক্তভোগী হিতাধিকাৰীক মেনেজ কৰাত ব্যস্ত আৰক্ষী। আৰক্ষীয়ে হিতাধিকাৰীক খৰচ বিচৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীগৰাকীয়ে। যে বৃহস্পতিবাৰে ভুক্তভোগী হিতাধিকাৰীসকলে প্ৰাপ্যধন বিচাৰি বৰক্ষেত্ৰী খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয় ঘেৰাও কৰিছিল। লক্ষণীয়ভাৱে এই ধৰণৰ দুৰ্নীতি এতিয়া বিভিন্ন পঞ্চায়তত সংঘটিত হৈ আহিছে, কিন্তু এই ক্ষেত্ৰত বিভাগীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কোনো ভূমিকা গ্ৰহণ নকৰাত এতিয়া তীব্ৰ চঞ্চল্য। ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ হৈছে বগাঘাটত IPS বিষয়াৰ প্ৰহাৰত আহত গৃহৰক্ষী জোৱান। বগাঘাটত মহকুমা আৰক্ষী বিষয়াৰ মহম্মদ আলী আহত গৃহৰক্ষী জোৱানক শাৰীৰিকভাৱে প্ৰহাৰ। IPS বিষয়া ৰেণু কুণ্টলা শীতল কুমাৰৰ প্ৰহাৰত আহত হৈছে গৃহৰক্ষী জোৱান। জানিব পৰা মতে মহকুমা আৰক্ষী বিষয়াৰ কাৰ্যালয় গেট খোলাত পলম হোৱাৰ বাবে পেপাৰ ৱেডে মূৰত আঘাত কৰিলে এগৰাকী গৃহৰক্ষী জোৱানক। গুৰুতৰভাৱে আহত হৈছে গৃহৰক্ষী জোৱান ৰাজু টাইট। ইতিমধ্যে আঘাতপ্ৰাপ্ত গৃহৰক্ষী জোৱান ৰাজু টাইটক চিকিৎসাৰ বাবে ততাতৈয়াকৈ গোলাঘাটলৈ প্ৰেৰণ কৰাৰ কাৰণে আন এটা ডাঙৰ খবৰ হৈছে আকৌ কাকীয় মাল বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমি পাৰ্টী চমুকৈ আপোন মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ প্ৰতি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যথেষ্ট ক্ষোভ আছে। সেই খবৰ বহিঃপ্ৰকাশ প্ৰায়ে দেখিবলৈ পোৱা যায়। দেওবাৰেও ইয়াৰ ব্যতিক্ৰম নহ'ল। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দেওবাৰে পুনৰ সৰব হোৱা দেখা গ'ল। জনতা ভৱনত আয়োজন কৰা এখন সংবাদমেলত সাংবাদিকে আপৰ প্ৰসংগ উকাপন কৰাত সৰব হৈ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত এনে কি মাল আছে আমি নাজানো, এইটো কি বস্তু ক'ৰ পৰা আহিছে, এইটো আমাৰ খাদ্য নহয়, সংবাদ মাধ্যমৰহে খাদ্য, নিৰ্বাচনৰ পাছত গম পোৱা যাব কি মাল বস্তু। চৰকাৰ চলাই থকা আপক অসমৰ ক্ষেত্ৰত কি নতুন মাল বস্তু বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মাল কোনো বেয়া শব্দ নহয় আৰু বিভিন্ন ক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰা হয়, মাল সাংবিধানিক শব্দ। মুখ্যমন্ত্ৰীয়ে তেওঁৰ শব্দক লৈ হ'ব পৰা প্ৰতিক্ৰিয়াৰ প্ৰতি লক্ষ্য ৰাখি লগে লগে মাল শব্দটোৰ প্ৰকট যুক্তি দাঙি ধৰে। মুখ্যমন্ত্ৰীয়ে মাল বস্তু অসংসদীয় শব্দ নহয় বুলি লগে লগে সদৰি কৰে যদিও আপক কটাক্ষ কৰাৰ পৰা বিৰত নাথাকিল। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে মই অৰবিন্দ কেজৰিৱালৰ নিয়ন্ত্ৰণৰ অপেক্ষাত আছো। 1.5 লাখ চৰকাৰী চাকৰি থকা দিল্লীত তেওঁ কেনেকৈ 12 লাখ চাকৰি দিলে, ইয়াৰ উত্তৰ তেওঁ দিব লাগিব। গুৱাহাটীলৈ আহি অসমৰ মানুহক বুৰ্বক খজালে নহ'ব, 12 লাখ চাকৰি দিয়াৰ ৰহস্য উদঘাটন কৰিব লাগিব, ব্যক্তিগত খণ্ডত নিয়োজিত কৰা বুলি ক'লে নহ'ব। লগতে কয় যে যি কৰিছে সেইটো ক'ব লাগে, মিছা কথা ক'ব নালাগে। বিনামূলীয়া বিদ্যুৎ দিছে ঠিক আছে, কিন্তু 1.5 লাখ চৰকাৰী চাকৰি থকা দিল্লীত কেনেকৈ 12 লাখ চাকৰি দিলে, অৰবিন্দ কেজৰিৱালৰ বেছিক নলেজ নাই বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী শৰ্মাই কয় যে অৰবিন্দ কেজৰিৱালে একোটা ভাষণকে বিভিন্ন ঠাইত দিয়ে। সামাজিক মাধ্যমত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কৰা অভিযোগৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় যে এই সন্দৰ্ভত মানহানিৰ গোচৰ দৰ হ'ব, এপ্ৰিল বিহুৰ অনুষ্ঠানৰ পাছতে এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে।